হেল্ল' গাইজ, মই আপোনালোক সকলোকে মোৰ চেনেল পৰিজ ব্লগলৈ স্বাগতম জনাইছোঁ। মই আজি এটা নতুন ৰেচিপি বনাবলৈ ওলাইছোঁ। সেইটো হৈছে গাজৰৰ লাডু। সেইবাবে মই কেইটামান গাজৰ লৈ লৈছোঁ। গাজৰকেইটা ভালদৰে চাফা কৰি সৰু সৰুকৈ ৰুকি লৈ লৈছোঁ। ইয়াত মই এটা কেৰাহী লৈ লৈছোঁ। কেৰাহীটো ভালদৰে গৰম হ'বলৈ দিব আৰু তাৰপিছত গাজৰখিনি বহাই দিব। ইয়াত মই আধা কেজিমান গাজৰ লৈছিলোঁ, সেইবাবে মই ইয়াত 2 কাপ চেনি দিছোঁ। আপোনালোকে যদি বেছি মিঠা বিচাৰে তেতিয়াহ'লে আৰু 1 কাপ দিব পাৰে, তাৰলৈ কোনো কথা নাই। আপোনালোকে গেছটো একদম কমকৈ ৰাখিব, নহ'লে তলত লাগি ধৰিব আৰু এইখিনি ভালদৰে লৰাই থাকিব, নহ'লে লাগি যোৱাৰ চান্স থাকে। আৰু গাজৰত এনেদৰে পানী উঠিব, পানী উঠিলেও সিজাই থাকিব। গাজৰখিনি শেষত অকণমান কম হৈ যাব যিমান আছিলে। তাৰপিছত আপোনালোকে গাখীৰ দিব, 1 কাপমান গাখীৰ দিব। মই ইয়াত 1 কাপ দিছোঁ। দি আকৌ সিজাই থাকিব। গাখীৰ দিয়াৰ পিছত এনেদৰে উতলিবলৈ দিব। উতলাৰ পিছত এনেকৈ পিটিকি দিব, তেতিয়াহ'লে লাড়ু বনাবলৈ সুবিধা হ'ব। শেষত এইখিনি শুহি ল'ব। শুহাৰ পিছত গোটা খাব। তাৰপিছত আপোনালোকে এখন কাঁহীত নমাই ল'ব। নমাই লৈ আপোনালোকে নিজৰ ইচ্ছামতে চাইজ অনুসৰি লাড়ুটো বনাব পাৰিব। মই বেছি ডাঙৰ কৰা নাই, বেছি সৰুও কৰা নাই। এনেদৰে মই আজি গাজৰৰ লাড়ু বনালোঁ। আপোনালোকে যদি ভাল পালে তেনেহ'লে ঘৰত এবাৰ বনাই চাব আৰু কেনে পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।